ফোন কৰিম বুলি ভাবিয়ে আছিলোঁ। অঁ, এই ছোৱালীৰ বাপেক হ'লা বোলে। হাঁ, অঁ হয় নেকি? এই ভাল খবৰটো কালিয়ে পালোঁ দিয়া। আমাৰ এওঁ এই পাপুৰ আগত কৈ আছিল। অঁ, এতিয়া ছোৱালী হোৱাৰ পইচাটো পাবাই। আমাৰ আৰু লকডাউনত ঠিকা ঠিকলি নোহোৱাই হ'ল বুইছা। হেৰি, চাহ খাই যদি গাখীৰ লৈ আহোগে। অঁ ৰ'বা। পাপা, মই যাম দোকানত। ল'ৰা ক'ত গ'ল? দোকান? কিয়? মই আপোনাকে যাব কৈছিলো, কি গ'ল যে? তোমাৰ ল'ৰাই মোৰ কথা শুনিবওতো লাগিব। বৰ বদমাছ হৈছে মানে, পঢ়া শুনাত মন নাই। আহক আজি সি পিঠি ফালিম। মা গাখীৰ লোৱা। তই এইফালেচোন, তোৰ পঢ়িবলৈ মন আছে নাই? হা, পঢ়া শুনাত মন নাই? যা পকে যা, অকল টিকিলিকিলাই ফুৰিব, টিকিলিকিলাই ফুৰিব। পঢ়া শুনাত মন নাই। একেউসাহতে ভণ্টি এজনী আনিব পাৰি নেকি? ন মাহ লাগে, ন মাহ। শুনিও যে আৰু, এই সৰু ল'ৰাটোৰ ওচৰত এইবোৰ কথা কয় নেকি? পাপা, তুমিতো কণ্ট্ৰেক্টৰ হয় ন, তুমি 4-5 জন মানুহ লগাই দিয়া, সোনকালে হৈ যাব। অ' ৱাই, এইবোৰ কথা কোনে শিকাইছে? বাপেৰো ইমান পইচা নাই নহয় ঠিকাদাৰ লগাবলে। মা, দেউতাই ৰাতিপুৱা ফোনত কৈ আছিলে নহয়, ডেকাং কলেজত পইচা হ'ব ভণ্টি হ'লে। আমাৰো ভণ্টি হ'লে আমিও পইচা পাম, সেয়া দিলে হৈ যাব। এই চবৰ পৰা মানে ফোনত কথা এটা পাতিব নোৱাৰি, বদমাছবোৰ এইবোৰ। পঢ়া শুনাত মন নাই, মোবাইল দিবলৈ আহিছ? তোৰ পঢ়া শুনা নাই নেকি? হা, দেউতা, অ দেউতা, দেউতা, এতিয়া বোলে মোবাইল আনিবলৈ দোকানত। মায়ে মোক অলপো মোবাইল চলাব নিদিয়ে। তুমি যে মোবাইল কিনি দিয়া, মই এতিয়া ঘৰৰ পৰা ওলাই যাম, বলা। ঐ, তোৰ কিয় পাইছে? হা, এই লকডাউনত তোৰ মোৰ পখিলা উৰিছে নেকি? একেচৰে সৰু ফুল দেখুৱাই দিয়াচোন, দেখুৱাই দিয়া। এইবিলাক ইয়াক মাৰি কি পাবা? ভুলবোৰটো আমাৰেই। সেইকাৰণে কওঁ, ঘৰত সৰু ছোৱালী থাকিলে ফোনত যেতিয়া এতিয়া যিটি কথা পাতিব নালাগে, এতিয়া গম পালে নহয়। এই লকডাউনটোৱে মানে চবৰে মাথাত পখিলা উৰাইছে মানে, অকল টিভিবোৰ টিভিবোৰ চাই আজি এইটো গতি। লকডাউনকে জানো দুখ দি থাকিলে হ'ব? মাক বাপেক হিচাপে আমাৰোতো দায়িত্ব আছে, আমিওতো সেই দায়িত্ব পালন কৰিব লাগিব। ইয়াৰ ভৱিষ্যতৰ কথা আছে, ই পঢ়ি শুনি ডাঙৰ মানুহ হ'ব লাগিব। অকল মই? ৰবা ৰবা ৰবা, মই পঢ়াত তোমাৰ মোবাইল আৰু টিভি নাচাবা,